নিউমাৰলজি ষ্টুডেণ্টো বহুত হয়তো অলৰেডি নিউমাৰলজি শিকিছে বেলেগত তেওঁলোকেও আছে ঠিক আছে ত' চবেইতো নিজৰ নামটো জানে আপোনালোকে ইয়াতে ছেনটোত নিজৰ নামটো কেলকুলেট কৰি ল'ব ঠিক আছে কপি পেন যদি ওচৰত নাই লৈ ল'ব কাৰণ ইয়াতে আপোনালোকক ষ্টাৰ্টিঙত কপি পেন লাগিব স্ক্ৰীণত আপোনালোকে এখন চাৰ্ট দেখাব ঠিক আছে এ বি চি ডি ই তাৰপিছত ইউঅ' এফ তেনেকুৱাই আছে আৰু এইখন চাৰ্টক কোৱা হয় চেলডিয়েন নিমজি চাৰ্ট ঠিক আছে যেনেকুৱা ইয়াতে মই নিজৰ নামটো কেলকুলেট কৰি লৈছোঁ আই এন টি ডাবল এ জে ইউ ডাবল আৰ ঠিক তেনেকৈ আপোনালোকে নিজৰ নামটো এইখন চাৰ্টৰ পৰা চাই কেলকুলেট কৰি ল'ব যেনেকুৱা আই মানে হ'ল ইয়াতে ওৱান দিয়া আছে ওৱান লিখি লৈছোঁ এন মানে হ'ল ফাইভ চ' ফাইভ ইয়াৰ পৰা লিখি লৈছোঁ এন তাৰপিছত টি টি মানে হ'ল ফ'ৰ ফ'ৰৰ তলত টি আছে চ' নিজৰ নাম টি আলফাবে লিখি লৈছোঁ ডাবল এ মানে ওৱান প্লাছ ওৱান জে আছে জে টু ক'ত আছে ওৱানৰ তলত আছে সেইকাৰণে ওৱান ইউ যদি চাওঁ ছিক্সৰ তলত আছে ইউ ছিক্স টু ইয়াতে লিখি লৈছোঁ তাৰপিছত ডাবল আৰ ডাবল আৰ হৈ গ'ল টু তলত আছে সেইকাৰণে ডাবল আৰ গোটেইখিনি প্লাছ কৰাৰ পিছত মই পাইছোঁ টুৱেণ্টি ফাই টুৱেণ্টি থ্ৰী আপোনালোকে এনেকুৱা ডাবল ডিজিট বা ট্ৰিপল ডিজিটো পাব পাৰে নিজৰ ফাৰ্ষ্ট নামটো কেলকুলেট কৰিব আৰু লাষ্টত নিজৰ ট'টেল নামটোও কেলকুলেট কৰিব ত' মোৰ যেনেকুৱা টুৱেণ্টি থ্ৰী আহিছে টুৱেণ্টি থ্ৰী টু প্লাছ থ্ৰী আকৌ ফাইভ আহে চ' তেনেকৈ আপোনালোকে নিজৰ নামটো ডাবল ডিজিটটো লিখি এডাল শ্লেছ দি দিব তাৰপিছত ট'টেল নামটো লিখি ল'ব নাম্বাৰটো এবাৰ হোৱাৰ পিছত আপোনালোকে চেটিঙত দি দিব পাৰে ডান বুলি ঠিক আছে টুৱেণ্টি টু বাই ফ'ৰ ডান ঠিক আছে অ'কে ঠিক তেনেকুৱা আপোনালোকে নেক্সট পেজটো যদি চাই মই নিজৰ কমপ্লিট নামটোও কেলকুলেট কৰি লৈছোঁ ঠিক আছে গোটেই ইণ্টাহাজুৰ ৰহমান যদি মই কমপ্লিট নামটো কেলকুলেট কৰোঁ ফৰ্টি ওৱান বাই ফাইভ আহে তাৰমানে মোৰ ফাৰ্ষ্ট নেমটো আহিছে টুৱেণ্টি থ্ৰী বাই ফাইভ আৰু ট'টেল নামটো আহে মোৰ ফৰ্টি ওৱান বাই ফাইভ চ' তেনেকৈ চবেই নিজৰ ফাৰ্ষ্ট নাম আৰু ট'টেল নাম কেলকুলেট কৰি ল'ব ঠিক আছে আজি মাহৰ লাষ্ট ডে' লাষ্টৰ দিনাখন আমি কিছুমান ৰাতি ৰেমেডি কৰিব পাৰোঁ চ' আপোনালোকে লাষ্টলৈকেও থাকিব যাতে মই আপোনালোকক স্পেচিয়েলি কিছুমান ৰেমেডি দিব পাৰোঁ হেল্থ ৰিলেটেড নিগেটিভিটি আঁতৰাবৰ কাৰণে আৰু মাজে মাজে কিছুমান ৰেমেডি দিম মই ইলেভেন বাই নাইন ইলেভেন বাই নাইন টু নহয় ইলেভেন বাই টু হ'ব ঠিক আছে বহুত চিম্পল কাৰোবাৰ নাম যদি এ বি চি থাকে তাৰমানে আমি কি হয় কি প্লাছ কৰিম ওৱান প্লাছ টু প্লাছ থ্ৰী তাৰমানে ছিক্স লাষ্টৰ নামটো এইকাৰণে মই ফৰ্টি ওৱান বাই ফাইভ লিখিছোঁ কাৰণ গোটেইটো যদি মই প্লাছ কৰোঁ ট'টেল ফৰ্টি ওৱান আহে যদি অকল মই ফাৰ্ষ্ট নামটো তাল প্লাছ কৰোঁ তেতিয়াহ'লে টুৱেণ্টি থ্ৰী আহে আৰু টুৱেণ্টি থ্ৰী বাই ফাইভ হয় ট'টেল প্লাছ কৰিলে ফৰ্টি ওৱান বাই ফাইভ আহে অ'কে চবৰে আহিছে নাইন বাই টুৱেলভে ফাৰ্ষ্ট নাইম ছেকেণ্ড নাইন ট'টেল নামটো টুৱেল্ভ টুৱেল্ভ মানে থ্ৰী হ'ব টুৱেণ্টি থ্ৰী বাই ফাইভ ছিক্সটিন বাই ছেভেন চ' ফাৰ্ষ্ট মই যিহেতু ৱেবিনাৰ হয় ৱেবিনাৰ নকৰোঁ ত' মানে সেই বস্তুটো যেন চবে মাইণ্ডত ৰাখি থৈ দিয়ে তেনেকৈ যেন চবে এটেণ্ড কৰে চ' মাৰ ফাৰ্ষ্ট এলফাবেট হিচাপত মই কিছুমান আপোনালোকক মিনিং বুজাই দিওঁ এতিয়াতো এই ট'টেলটো মই ক'ম বাৰু যে আপোনালোকৰ যিটো ট'টেল আহিছে ট'টেলটোৰ মিনিং কি হয় ইয়াতে মই আপোনালোকক এলফাবেট কিছুমানৰ মিনিং মই কৈ দি আছোঁ ঠিক আছে আমাৰ ইয়াতে এলফাবেট হিচাপত এ এলফাবে মানুহ আছে ষ্টাৰ্টিং বহুত আছে চ' এই এলফাবেট জাৰ্জাৰ আছে মই এবাৰ আনমিউট কৰাই ল'ম মই আপোনালোকক জাৰ্জাৰ এ আছে তেওঁলোকৰ লিডাৰশ্বিপ কোৱালিটি এটা থাকে উইল পাৱাৰ তেওঁলোকৰ বহুত ষ্ট্ৰং থাকে অকণমান ইগ' থাকে এম্বিচিয়াছ হয় যে বহুত বস্তু লাইফত এচিভ কৰিব বিচাৰিছে এডমিন কোৱালিটি থাকে অথৰিটিভ হয় তেওঁলোক ষ্ট্ৰেইট ফৰৱাৰ্ড হয় মানে যি ক'ব লগা থাকে মানে ষ্ট্ৰেইট ক'ব মানে ঘূৰাই পকাই তেওঁলোকে কথাবোৰ নকয় অনেষ্ট হয় আৰু নেম এণ্ড ফেম নেম এণ্ড ফেম মানে এনেকুৱা নকওঁ যে বহুত চেলিব্ৰিটিৰ নিচিনা নেম এণ্ড ফেম বা তেওঁলোকৰ যিটো চাৰ্কেল থাকে ফ্ৰেণ্ড চাৰ্কেল থাকে তাত তেওঁলোকৰ এটা মানে নেম এণ্ড ফেম থাকে চবেই চিনি পায় তেওঁলোকক অলপ পপুলাৰ টাইপ হয় কলেজতো যদি গ্ৰুপত থাকে সেই গ্ৰুপটোৰ মানে অকণমান পপুলাৰ কেৰেক্টাৰিষ্টিক টাইপ থাকে তেওঁলোক কিন্তু অকণমান এই যে ছলমান খানৰ ডাইলগ আছে ন আই মি এ মাইছে তেনেকুৱা কেৰেক্টাৰিষ্টিক থাকে নিজক মানে গুৰুত্বটো অকণমান বেছি দিয়ে ঠিক আছে তেওঁলোক এনাৰ্জি এবজৰ্বাৰো হয় মানে এনাৰ্জি বহুত ষ্ট্ৰং হৈ থাকে যদি আমি এ টো চাওঁ তেনেকুৱা হয় পিৰামিডৰ নিচিনা হয় আৰু যিসকলে হিলিঙত আছে তেওঁলোক গম পাই যে পিৰামিড এটা এনাৰ্জি চেভাৰ হয় বা এনাৰ্জি এবজৰ্ব কৰে চ' ঠিক তেনেকুৱা এই মানুহবোৰ এনাৰ্জি এবজৰ ফ্ৰেণ্ড চাৰ্কল এনাৰ্জেটিক হিচাপতো থাকে আৰু যেতিয়ালৈকে মানুহবোৰ তেওঁলোকৰ হিচাপত কাম কৰি থাকে তেওঁলোক হেপ্পী হৈ থাকে প্লাছ এইটোও থাকে যে নাম্বাৰ যেনেকুৱা এলফাবে তেওঁলোকৰ লিডাৰশ্বিপ কোৱালিটি থাকে বা এডমিন কোৱালিটি থাকে যদি সেই তেনেকুৱা লীড লীড লোৱা কামবোৰ কৰে এডমিট ৰিলেটেড কামবোৰ কৰে তেওঁলোক অকণমান লাইফত গ্ৰ' কৰি থাকে বা ৰিজাল্টবোৰ ভাল আহি থাকে নহ'লে তেওঁলোকৰ অকণমান প্ৰব্লেম আহে মানে লাইফত অকণমান গ্ৰ' নহয় প্লাছ ইয়াতে বহুতৰ নামত চাব এই এলফাবে বহুতবাৰ আছে যাৰ এই এলফাবে নিজৰ নামত অকল ষ্টাৰ্টিং বুলি কোৱা নাই কাৰোবাৰ মাজত যদি মাল্টিপল টাইমছ আছে এ তেওঁলোকৰ অকণমান বি পি ৰিলেটেড ইছ্যু থাকিব পাৰে নাইবা চকু উইক হৈ থাকে মানে চকুত হয়তো চছমা পিন্ধে বন ৰিলেটেড হয়তো কিবা অকণমান ইছ্যুছ থাকিব পাৰে বা হাৰ্ট ৰিলেটেড অকণমান ইছ থাকিব পাৰে ঠিক আছে যদি তেনেকুৱা আছে আপোনালোকে এবাৰ হেণ্ডৰেজ কৰি দিব পাৰে মানমিউট কৰাই দিম যাৰ মাল্টিপল এ আছে আৰু তেওঁলোকৰ অকণমান বি পি ৰিলেটেড বা চকুৰ তেনেকুৱা অকণমান ইছ্যু আছে হয় বহুতৰে হেণ্ডৰেজ হৈছে অ'কে হয় বন্ধনা বেদন ছাৰ আছে আপুনি কোৱা খিনি আছে বি পি ৰিলেটেড আছে আৰু চশমা পিন্ধা নাই যদিও চকুৰো প্ৰব্লেম আছে ছাৰ এই তিনিটা আছে মোৰ মোৰ নামটো এই তিনিটা আছে এ তিনিটামান আছে আৰু নামটোত এটা নামটোত এটা আছে মিলিছে ছাৰ এইটো চবে চকু আছে বনৰ আছে হাৰ্ট মানে কলেষ্ট্ৰল অলপ বাঢ়িছে সেইটো আছে কিন্তু ছাৰ এটা কথা নহয় মই এতিয়া ধৰক মই জন্মসূত্ৰে যিখন ঘৰত জন্ম হলো সেইটো সেইটো টাইটেল ৰাখিছো প্লাছ মানুহজনৰ ঘৰ সেইটো টাইটেল ৰাখিছো এতিয়া মই কেনেকে প্লাছ কৰিম মানে নামটো যিটো নামে বেছি ইউজ হয় সেই নামটোৱে plus কৰিব লাগিব যিটো নামেৰে মাতে ঘৰত মতা নাম আছে সেইটো calculate কৰিব লাগিব আপোনাৰ লগ বন্ধুয়ে কিবা এটা নামেৰে মাতে থাকে ন আমাৰ চবে চবৰে লগ বন্ধুবোৰে এটা নাম দি মাতে so তেনেকুৱা যদি কিবা নাম আছে সেইটো নামৰো impact থাকিব হয় নেকি অ এতিয়া মই অল টোটেল যদি চাওঁ তেতিয়া মানে কি এইটো কি কৰিম এতিয়া দুটা টাইটেল লম নে দুটা টাইটেলে ল'ব লাগিব যদি তেনেকৈ বহুতে মাতে কমপ্লিট নাম হিচাপত তেনেকৈ ল'ব লাগিব টাইটেলটো নাম্বাৰ টাইটেল লৈ বাৰু ইমান নামাতে বাৰু কিন্তু নামটো মাতে বাৰু নামৰো ইম্পেক্ট থাকিব আৰু ফুল নামৰো ইম্পেক্ট থাকিব আচ্ছা মই ভাবিছিলো কি আগতে যিটো হয় ঘৰৰ যিটো টাইটেল আছিলে সেইটোহে কাউন্ট কৰিব লাগে নেকি বুলি ভাবিছিলো মানে এতিয়া দুইটাই কৰিব লাগিব দুইটাই মানে কাগজে পত্ৰই দুইটাই লিখো যেতিয়া য'ত লিখা নামবোৰ ইউজ হয় যে সেইটো নামৰ ইউজ হ'ব আচ্ছা থেংক ইউ ত' বহুতৰ হেণ্ডৰেজ হৈ আছে চব নলও কাৰণ বহুত বস্তু আৰু শ্বেয়াৰ কৰিবছে নহ'লে ৰৈ যাব আপোনালোকৰে লছ হ'ব ঠিক আছে চ' এই যাৰ এতিয়া মই যাৰ যাৰ ক'লো যে প্ৰব্লেম আছে তেনেকুৱা আপোনালোকে এটা কাম কৰিব পাৰে কি কৰিব পাৰে যদি পচিবল হয় ছানডে চানডে আপোনালোকে ব্ৰত ৰাখিব পাৰে যদি ব্ৰত ৰাখিব নোৱাৰে সেইদিনাখন কমচে কম চানডেৰ দিনাখন মানে নিমখ নাখাব ঠিক আছে তেনেকুৱা ফল' কৰিব পাৰে ঠিক আছে যাৰ যাৰ এ ৰিলেটেড প্ৰব্লেম আছে চকুৰ ইছ্যু দেখিছে যাৰ্জাৰ এনেকুৱা আছে যে বনছ ৰিলেটেড ইছ্যুজ হাৰ্ট ৰিলেটেড ইছ্যুজ সেইবোৰ আছে তেওঁলোকে চানডে হয়তো ব্ৰত ৰাখক নাইবা চানডে নিমখ নোখোৱাকৈ মানে নিমখ নাখাব অ'কে যদি কাৰোবাৰ নাম এমেৰে ষ্টাৰ্ট হৈছে আৰু এমৰ পিছত এ আছে ঠিক আছে ইয়াতে আছে নে মই চেক কৰি চাম বাৰু এম এ যদি আহে তেতিয়াহ'লে কি হ'ব তেওঁলোক মানে অকণমান জিদ দি থাকে বা ইম্পালচিভ হয় ইয়াতে আছে বাৰু মণিকা বৰদলৈও আছে আৰু যদি কোনোবা এম এ আছে যদি কাৰোবাৰ মিলে মেক্সিকা বাইদেউ আছে চ' অকণমান জিদী হয় আৰু কেতিয়াবা এনেকুৱা হয় যে তেওঁলোক মানে সোনকালে ৰিজাল্ট বিচাৰে আৰু যদি ৰিজাল্টটো আজিয়ে যদি নাপায় তেতিয়াহ'লে মানে তেওঁলোক অকণমান ইম্পালচিভ হৈ যায় যে কিয় হোৱা নাই তেনেকুৱা হৈছে তেওঁলোকৰ কমিউনিকেশ্যন স্কিল খুব ভাল আৰু যদি কিবা মেনেজমেণ্ট কৰিবলগা থাকে তেওঁলোক সেই মেনেজ কৰাটো খুব ভাল মনিকা বাইদেউ আছে মিলে এইখিনি এইবোৰ কোৱালিটি মিলিছে ছাৰ জি ডিটো হয় ছাৰ অলপ আছো হয় ছাৰ বহুতখিনিয়ে মিলিছে আৰু আপুনি যিটো এ কথাটো ক'লে এইটোত মানে আমাৰ মোৰ কলিগ এজন আছে একদম ইমান হাণ্ড্ৰেড পাৰ্চেণ্ট মিলি গৈছে মানে আৰু মোৰ নিজৰটো মিলিছে এতিয়া কোনোবা এনেকুৱা থাকে যাৰ এ আছে সেই বস্তুটো নিগেটিভ আপুনি যদি গ্ৰ' কৰিব বিচাৰে কোনোবা যদি আছে বা আপোনালোকে এনেকুৱা কোনোবা মানুহ জানে যাৰ নাম এ আখৰে ষ্টাৰ্ট হৈছে বাট এইবোৰ কোৱালিটি নাই লিডাৰশ্বিপ কোৱালিটি নাই লিড লৈ লৈ ভাল নাপায় পিছত থাকি ভাল পায় তাৰমানে তেখেতৰ এই কেৰেক্টাৰিষ্টিকবোৰ নিগেটিভ হৈ আছে তেখেতে যদি তেখেতে লাইফত গ্ৰ' কৰিব বিচাৰিছে তেতিয়াহ'লে তেখেতে মানে লিড ল'ব লাগিব যদি লিড লয় তেতিয়াহে গ্ৰ' হ'ব তাৰ পৰা মানে ওলাই আহিব লাগিব মানে চব বস্তু আমি এনেকুৱা নকওঁ যে অকল ডেট অফ বাৰ্থৰ হিচাপতে থাকে বা এলফাবেটছৰ হিচাপতে থাকে নামৰ হিচাপতে থাকে কৰ্ম নিজৰ হাতত মানে নিজৰ ফালৰ পৰা এইবোৰ ষ্টেপ ল'ব লাগিব কিছুমান চেঞ্জেছ মানে নিজে আনিব লাগিব লাইফত ঠিক আছে অ'কে চি চি আছে ইয়াতে অ'কে চি আখৰৰো আছে যিখন যাৰ নাম মানে চি চি এলফাবেটেৰে ষ্টাৰ্ট হয় তেওঁলোকেও বেলেগৰ অৰ্ডাৰ লৈ পিনে ভাল নাপায় মানে যদি তেওঁলোকক কিবা এটা কথা ক'ব লাগে যদি প্লিজ ৰিকুৱেষ্ট কৰি পিনে কওঁ তেতিয়াহ'লে মানে তেখেতে ভাল পায় আৰু তেওঁলোকে মেণ্টেল কাম কৰি বেছি ভাল পায় ফিজিকেল কামতকৈ মানে মেণ্টেলি যদি তেখেতৰ কিবা কাম কৰিব দিওঁ কেলকুলেট কৰিব দিলোঁ মেণ্টেলি কিবা বস্তু বহুত ভাবিব লাগে ষ্টৰি কিবা ভাবিব দিলোঁ মেণ্টেলি কাম কৰিব পাৰে মেণ্টেলি অংক কৰি যাব পাৰে কিন্তু ফিজিকেলি যে কাম কৰিব দিম যে ক'ৰবাত যাওক বজাৰত যাওক বস্তু লৈ আহক ফুৰিব সেই বস্তুটো মানে ল' হৈ থাকে ক্ৰিয়েটিভ ফিল্ডৰ কাৰণে ভাল আৰু তেওঁলোকৰ মানে কি আছে হেবিট আছে চব বস্তু মানে অৰ্ডাৰ হিচাপত চিষ্টেমেটিকেলি তেওঁলোকে কামবোৰ কৰি যাব পাৰে যদি তেওঁলোকৰ থ্ৰ আমি কিবা কাম কৰাব বিচাৰো তেওঁলোকক মানে হেপ্পী ফিল কৰাব লাগিব মানে তেওঁলোকে যিটো বস্তু ভাল পায় যিটো বস্তু শুনি হেপী ফিল কৰে তেওঁলোকক আমি সেই বস্তুবোৰ যদি কওঁ তেতিয়া তেওঁলোকে কাম কৰিব তেওঁলোকে লেজি মানুহ ভাল নাপায় কোনোবা যদি তেওঁলোকৰ পাৰ্টনাৰ থাকে বা তেওঁলোকৰ এনেকুৱা থাকে যে বহুত বেছি লেজি সেই পাৰ্টনাৰজন বা লগৰজন বহুত বেছি লেজি পচন্দ নকৰে মানে তেওঁলোকে এক্টিভ মানুহ ভাল পায় কিন্তু চি মানুহবোৰ সদায় নতুন আইডিয়াজৰ কাৰণে অপেন হৈ থাকে নতুন আইডিয়া তেওঁলোকক যদি ক'ব বিচাৰোঁ তেওঁলোকে বহুত এটেণ্টিভলি শুনিব যিকোনো চিটুৱেশ্যনতো তেওঁলোকৰ এটেনশ্যন থাকে তেনেকুৱা আমাৰ কেতিয়াবা হৈ যায় ন যদি খেলি মেলি কিবা এটা চিটুৱেশ্যন আহিলে আমি ব্লেংক হৈ যাওঁ কি কৰোঁ কি নকৰোঁ কিন্তু যি যাৰ মানে চি এলফাবে থাকে তেওঁলোক মানে সদায় এটেণ্টিভ হৈ থাকে সেই চিটুৱেশ্যনটো কি কৰিব লাগে তেওঁলোকে জানে কিন্তু এতিয়া চাব যিসকল নিউমাৰলজিষ্ট আছে বা নাম যোনে চেইঞ্জ কৰি দিয়ে যদি কাৰোবাক আমি মাল্টিপল চি দিওঁ নামত ডাবল চি ট্ৰিপল চি যদি দি দিওঁ তেওঁলোকৰ কিন্তু লাংছ ৰিলেটেড অলপ প্ৰব্লেম আহিব পাৰে চেষ্টৰ অলপ প্ৰব্লেম আহিব পাৰে আৰু অবেচিটি হৈ যায় শকত হৈ যায় ত' নাম চেইঞ্জ কৰোঁতে কাকো কেতিয়াও মাল্টিপল চি নিদিব কিন্তু কোম্পানীত দিব পাৰে কোম্পানীত যদি আমি মাল্টিপল চি দিওঁ তেতিয়াহ'লে তেওঁলোকৰ হাই ইনভেষ্টমেণ্ট আহে সৰু সুৰা কোম্পানী নহয় মানে অলপ ডাঙৰ যেনেকুৱা বি চি চি আই কোৱা হয় যে ক্ৰিকেটৰ ভিতৰত আটাইতকৈ ধনী কোম্পানী আই চি চি ভি চি চি আই চ' ডাঙৰ কোম্পানীবোৰক আমি ডাবল চি দিব পাৰোঁ বাট সৰু সুৰা বিজনেছ যদি কোনোবা ষ্টাৰ্ট কৰে হাজাৰত লাখত তেওঁলোকক আমি ডাবল চি নিদিওঁ ত' ইয়াতে চিটোতো বহুত কমেই আছে যাৰ নাম ষ্টাৰ্টিং হয় যদি তেখেতে বিচাৰে আনলিউট কৰিব পাৰে নিজৰ চইচ বাৰু চিৰঞ্জীৱ ভূঞা যদি আনলিউট কৰিব বিচাৰে কৰিব পাৰে কোনো ইছ্যু নাই বা যোনে কাৰোবাক চি ৰিলেটেড গম পাই তেওঁলোকেও শ্বেয়াৰ কৰিব পাৰে যে মিলিছে নে নাই হয় ছাৰ বহুত খিনি মিলিছে আপুনি কোৱা ওকে আৰু এনেকুৱা নহয় যে থেংক ইউ ইয়াতে থাকিলে যে মিলাটোৱে কব লাগিব তেনেকুৱা নহয় বাট কেতিয়াবা কাৰোবাৰ নিমিলে নিমিলাটো ক'ব পাৰে কাৰণ এইবোৰটোতো ষ্টাডি হয় যে এনেকুৱা নহয় যে চব বস্তু মিলিবই লাগিব কণ্ডিশ্যনছ থাকে বাৰু ক'ৰবাত ক'ৰবাত কণ্ডিশ্যনছ নিমিলে গোটেইখিনি বুজিছে এটা অলপ মানে কি কলে বোলে বহুত মানে মানুহ বেয়া পায় কিন্তু মোৰ বৌ বহুত বেছি লেজি মানে মানে ইমান শ্ল' গোটেই দিনটো কাম কৰি কৰিও তাৰমানে আবেলি চাৰিটাতহে ভাত দিব পাৰিব তাৰমানে এনেকুৱা টাইপৰ ইমান লেজি বাবাকে ফিজিকেল কাম কৰি ভাল নাপায় মেণ্টেল কাম কৰি ভাল পায় কিন্তু আকৌ বেলেগৰ পৰা বেলেগ মানে ফিজিকেলি এক্টিভ থকা মানুহ বেছি পচন্দ কৰে হব পাৰে তেনেকুৱা হয় চাগে কিন্তু নিজে কিন্তু খুব এলেহুৱা আৰু বাকীখিনি যিখিনি কলে আপুনি মানে একদম বহুত মানে কিবা এটা কৰিব কলে কিবা কৰোৱাব হলে তাৰ মানে বহুত ফুৰ্তি কৰোৱাব লাগে তাৰ মানে সেইটো বস্তু ভাল পাই তাৰ মানে ঠিক আছে চ' নেক্সট এলফাবে যিসকল যাৰ নাম ষ্টাৰ্টিঙত ডি এলফাবে ডি আখৰে ষ্টাৰ্ট হয় তেওঁলোক বহুত বেছি অনেষ্ট হয় ব'ল্ড হয় ক্লিয়াৰ অপিনিয়ন মানে ঘূৰাই পকাই কথাবোৰ নকয় যাক যি কব লগা আছে মুখতে ক'ব যদি ভাল পাইছে ভাল বুলি কব যদি বেয়া পাইছে বেয়া বুলি কব মানে অকণমান ডেৰিং মানুহ হয় তেওঁলোক কিন্তু অকণমান ৰেবেলিয়াছ টাইপৰ হৈ যায় মানে গোটেই ছ'চাইটি চাপ'জ এটা ৰাস্তাত গৈ আছে তেওঁ সেই বস্তুটো পচন্দ কৰে তেওঁ কিন্তু আগেইনষ্টত ঘূৰি আহিব কষ্ট কৰিব পাৰে পইচা ইনকাম কৰাৰ কাৰণে তেওঁলোক বহুত কষ্ট কৰে কিন্তু তেওঁলোকৰ কাৰণে সন্মানটো আটাইতকৈ ইম্পৰ্টেণ্ট টেনছ ছেল্ফ ৰেচপেক্টটো তেওঁলোকে আটাইতকৈ বেছি প্ৰায়ৰিটি দিয়ে যদিও পইচাৰ কাৰণে কষ্ট কৰে বাট চেল্ফ ৰেচপেক্টত ফাৰ্ষ্ট ষ্টেপত ৰাখে তেওঁলোক জমনিও বহুত ভালকে কৰিব পাৰে চেন্স অফ হিউমাৰ খুব ভাল যিটো চাপ'জ জমনি কথা এটা মই কম কাৰো ইমান হয়তো ভাল নালাগিব পাৰে তেওঁলোকে চেইম বস্তুটো বেলেগ হিচাপত ক'ব চব মান চবৰে মানে বহুত ভাল লাগে আৰু ফেক কৰিব নাজানে তেওঁলোকে যিটো ভাল লাগিছে ভাল লাগিছে আৰু যদি ভাল লগা নে তেওঁলোকে কৈ দিব চাপ'জ কিবা কাৰোবাৰ ঘৰত গৈছে কিবা খোৱা বস্তুৱে খালে তেওঁ কৈ দিব যে ভাল ভাল হৈছে নে বেয়া হৈছে আৰু প্লাছ তেওঁলোকে মানে নিজৰ হাতৰ বস্তু বেছি ভাল পায় কোনোবাই যদি বনাইছেও তেওঁলোকে মানে ভাবে যে এই বস্তুটো মই নিজে ভালকৈ বনাব পাৰিলো হয় মানে বেলেগৰ হাতৰ কামত বহুত বেছি ছেটিছফাইড নহয় প্ৰেজেণ্টেশ্যন স্কিল খুব ভাল খোৱা বস্তু লাগিলে বহুত ভালকৈ ডিজাইন কৰি প্ৰেজেণ্ট কৰি দিব পাৰে আৰু নাম্বাৰ ডি নাম্বাৰ ডি কি হয় এক্সোৱেলি তেওঁলোকে সোনকালে ৰিজাল্ট নাপায় মানে কষ্ট কৰাৰ পিছত ইমিডিয়েট ৰিজাল্ট তেওঁলোকে এক্সপেক্ট কৰিব নোৱাৰে তেওঁলোকে যিটো কাম কৰিছে ধৈৰ্য ধৰিবই লাগিব ধৈৰ্য ধৰাৰ পিছতহে তেওঁলোকে ৰিজাল্ট পাব যদি তেওঁলোকে এৰি দিয়ে যে দেখোন ৰিজাল্টেই পোৱা নাই এৰি দিওঁ নেকি নহ'ব ধৈৰ্য ধৰি সেই কামটো কৰি গৈ থাকিব লাগে তেতিয়া তেওঁলোকৰ ওচৰত ছাকচেছ আহিব তেওঁলোক মেণ্টেলি বহুত ষ্ট্ৰং এনেকুৱা নহয় যে কিছুমান চিটুৱেশ্যনত বহুত বেছি মানে উইক হৈ গ'ল তেনেকুৱা নহয় কাৰোবাৰ বহুত চিৰিয়াছ বেমাৰ হৈ আছে তেওঁলোক মেণ্টেলি ষ্ট্ৰং হৈ পিনে তেওঁলোকক ডক্টৰৰ ওচৰতো লৈ যাব পাৰোঁ তেনেকুৱা থাকে তো ডি মানুহসকল তাৰমানে বহুত বেছি ষ্ট্ৰেইট ফৰৱাৰ্ড থাকে আৰু সেই বস্তুটো বহুত মানুহে পচন্দ কৰে তেওঁলোকৰ মই দিনেশ দাকে আনমিউট কৰিলো যে কিমান দূৰ মিলিছে মোৰ চাই গোটেইখিনি মিলিছে কিন্তু আপুনি যে কৈছে বোলে এটা খানাটো খানাটোত বাদে গোটেইখিনি মোৰ মিলিছে মই খানাটো এক্সাম্পল দিছো হাতৰ কাম হিচাপত মানে বেলেগে হাতেদি বনোৱা কামতকৈ মানে সেই কামটো নিজে কৰি আপুনি বেছি ভাল পায় সেইটো হিচাপত কৈছো বাট একো নাই কেতিয়াও কিছুমান বস্তু বাকি কত টাকা নি মিলিছে স্যার থ্যাংক ইউ স্যার হাই দীপালি বিদো মেন্টালি বহুত স্ট্রং মই ওকে হাই দীপালি বিদো হাই হাই স্যার কত টাকা নি মিলিছে মিলিছে ওকে মিলিছে ঠিক আছে থ্যাংক ইউ বিদো স্যার মুরু মিলিছে সব কেটে হাই বেলেগৰ মানে মই বেলেগৰ খানাটো ইমান পচন্দ নকৰো নিজে চব বনাব ভাল পাওঁ মানে বেলেগৰটো চাই অলপমান বেলেগকে বনাব চেষ্টা কৰো তেওঁলোকে কি কৰিব পাৰে তেওঁলোকে এই ক'ডটো নিজৰ হাতত লেফ্ট হেণ্ডত লিখিব পাৰে ডাবল ওৱান এইট ফ'ৰ ছেভেন ডাবল ফ'ৰ ডাবল ওৱান লিখাৰ পিছত গেপ দিব তাৰপিছত এইট্টি ফ'ৰ লিখিব তাৰপিছত গেপ দিব তাৰপিছত ছেভেন ডাবল ফ'ৰ লিখিব ঠিক আছে আপোনালোকে পানী বটলতো লিখি ল'ব পাৰে লিখিলে কি কালাৰ দি লিখিব হয়তো গ্ৰীণ কালাৰ নাইবা ব্লু কালাৰ গ্ৰীণ কালাৰ পেন বা স্কেটচ পেন বা মাৰ্কাৰ আৰু হয়তো ব্লু কালাৰ ইউজ কৰিব পাৰে ঠিক আছে হাই বি পি থাকিলেও ৰেগুলেট কৰিব

কে যি মানে চচাইটিৰ কাৰণে কাম কৰি খুব ভাল পায় ঠিক আছে আপোনালোকৰ যদি কোনোবা কে ৰিলেটেড মানুহ চিনাকি আছে তেওঁলোকৰ কথা এবাৰ ভাবি চাব ইয়াতে কেও বহুত আছে তেওঁলোকৰ পৰা ফিডবেকটো লৈ লওঁ চ' যিসকল কে আছে তেওঁলোকে মানে ছ'চাইটিৰ কাৰণে কাম কৰি ভাল পায় বহুত হেল্প হেল্পফুল হয় আৰু যিকোনো প্ৰকাৰে মানে তেওঁলোকে ৰাস্তা ওলাই পিনে বেলেগক হেল্প কৰিব বিচাৰে আমি যদি কে এলফাবেটটো চাওঁ একদম চিধা চিধি লাইন আছে চ' তেওঁলোকো মানে চিধা চিধি ডাইৰেক্ট তেনেকুৱা ইন্টিউচন পাৱাৰ খুব ভাল যাৰ কে আখৰেৰে থাকে তেওঁলোক যদি অকাল ফিল্ডত আহে কিলিঙত আহে ত' তেওঁলোকৰ কাৰণে খুব ভাল কাৰণ তেওঁলোকৰ ইনটিউচন পাৱাৰটোও খুব ভাল থাকে ধৰ্য খুব বেছি থাকে বহুত হাই লেভেলত আইডিয়াছ যিবোৰ থাকে বহুত ডিপ লেভেলৰ আইডিয়াছ থাকে আৰু তেওঁলোকে মাল্টিপল চ'ৰ্চ অফ ইনকাম কৰিব পাৰে মানে বেলেগ বেলেগ ঠাইৰ পৰা তেওঁলোকে ইনকাম কৰিব পাৰে কোনোবাই যদি তেওঁলোকক সন্মান নিদিয়ে তেওঁলোকৰ লগত যদি সন্মানত কথা নাপাতে তেনেকুৱা ধৰণৰ মানুহৰ পৰাই তেওঁলোকে দূৰত থাকে আৰু কে আলফাবেটক আমি ক'ব পাৰোঁ ইম'চনেল ফুল মানে বহুত বেছি ইম'চনেল যাৰ কাৰণে তেওঁলোকৰ মুড ছুইং বহুত বেছি মুড ছুইং হৈ থাকে ছফ্ট হাৰ্টেড হয় তেওঁলোকৰ হয়তো কিবা এটা হিডেন টেলেণ্ট থাকে নাইবা তেওঁলোক অকণমান আৰ্টিষ্টিক হয় এম্বিচিয়াছ হয় আশাবাদী বহুত হয় আৰু যদি তেওঁলোকে ডিটাৰমাইন কৰি লয় যে মই বস্তুটো এচিভ কৰিম বুলি ভাবিছোঁ তেতিয়াহ'লে তেওঁলোকে এচিভ কৰিব পাৰে মানে সেই বস্তুটো নিজৰ লগতো কথা তেওঁলোক মানে সেই ডিটাৰমাইনেশ্যনটো আনিব লাগিব কে এলফাবেটৰ পিছত যিটো নেক্সট এলফাবেট থাকে সেইটো একচুৱেলি হয়তো এ নাইবা পি নাইবা এল ৱাই আৰ এ পি এল ৱাই আৰু আৰ যদি তেনেকুৱা এলফাবেট থাকে তেতিয়াহে মানুহজনৰ কাৰণে সেই কে এলফাবেটটো ভাল নহ'লে খুব এটা ভাল নহয় আপোনালোকে যদি চাই কপিল শৰ্মা কে ৰিলেটেড মানুহবোৰক তেওঁলোকক মানে পাব্লিক ছাপৰ্ট বহুত পায় একতা কাপুৰৰ যদি চিৰিয়েলছবোৰ আগৰ চিৰিয়েলবোৰ চাই কিয় কি ছি গভি বহুত যিমানবোৰ চিৰিয়েল আছে তেখেতে কে এলফাবে লিখিছিলে তাতে মানে পাব্লিকৰ ছাপায় কাৰণ চিৰিয়েল হয় পাব্লিকৰ ছাপ যিজন আছে ন কে দা কে ত' তেখেতৰ ওপৰতো পাব্লিক চাপৰ্ট বহুত আছে আৰু তেওঁলোক মানে নিজৰ ফেভৰেট নিজকে বহুত ভাল পায় যদি কেতিয়াবা এনেকুৱা থাকে কোনোবা কে ৰিলেটেড এলফাবেটৰ মানুহবোৰ লাইফত গ্ৰ' কৰিব পৰা নাই তেওঁলোকে কিন্তু চেৰিটি কৰিব লাগে ড'নেশ্যন কৰিব লাগে আৰু বহুত বেছি ইম'চনেলৰ কাৰণে তেওঁলোক তেওঁলোকৰ লগত কানেকশ্যনো মানে মানুহবোৰে মেইনলি ইম'চনেলিহে হয় তেওঁলোকে কিন্তু কাম কৰিলেও যাতে ইম'চনেলি কাম নকৰে নহ'লে তেওঁলোকে বহুত বেছি গ্ৰ' কৰিব নোৱাৰে ইম'শ্যনত আহি পিনে যদি তেওঁলোকে কিবা কাম কৰে সেয়া বিজনেছে হ'ব পাৰে বা নিজৰ অফিচতে হওক জব হওক তাতে গ্ৰ' কৰিব নোৱাৰে প্ৰেক্টিকেলি তেওঁলোকে কামবোৰ কৰিব লাগিব এণ্টাৰটেইনমেণ্ট ফিল্ডত যাব পাৰে আৰ্টিষ্টিক হ'ব পাৰে মিডিয়া ৰিলেটেড কাম কৰিব পাৰে আৰু কে এলফাবেটৰ মানুহবোৰে চাফ চিকুণ বেছি পচন্দ কৰে লেতেৰা পেতেৰা পচন্দ নকৰে চব বস্তু চাফা থাকিব লাগিব ঠিক আছে যিসকল কে আছে এবাৰ ক'ব মিলিছেনে নাই কেটোতো বহুত আছে ইয়াতে তাৰ পোন প্ৰেয়াৰ কৰো কিবা এটা উইচ লৈ পেলাই যেতিয়া প্ৰে কৰো অলপমান পিছতে মোৰ সেই উইচটো ফুলফিল হৈ যায় ইমচ্যনেল ফুল সঁচাকে মই গান শিকিছিলো মই যেতিয়া সাত বছৰ আছিলো মই তেতিয়াৰ পৰাই ক্লাছিকেল মিউজিক শিকিছোঁ বাকী আদাৰ পৰা যে দূৰত থাকে সেইটো হাণ্ড্ৰেড পাৰ্চেণ্ট হয় মই গ্ৰেজুৱেশ্যন পাৰ্চিউ কৰি আছো কটে তো মানে সিদিনাখনে ৰিচেণ্টলি মোৰ লগত এটা কেছ হৈছিলে মানুহজনে ইমান নেগেটিভ কথা কৈ দিলে মোৰ ইমানেই বেছি মানে হেৰি হৈ গ'ল মই ঘৰত আহি পেলাই চল্ট ৱাটাৰ বাথ লৈছো তো মোৰ মানে পুৰা হাণ্ড্ৰেড পাৰ্চেণ্ট ৰিজনেট কৰিছো মই এণ্ড থেংক ইউ কিনো কম আৰু মিলি গৈছে চ' কে ৰিলেটেড এটা বাৰু মানে যেতিয়াই যাৰ নাম একচুৱেলি কেৰে ষ্টাৰ্ট হয় তেওঁলোকে নামটো যেতিয়া লিখিব সেইটো এটা বস্তু সদায় ধ্যান দিব যে কেৰ দুটা পইণ্ট আহে ন সেই দুটা পইণ্টটো মানে লাইনৰ একদম চেণ্টাৰত হ'ব লাগে লিখোতে মানে যিটো কেৰ চাইডত আছে ন এইটো কাৰ্ভটো চ' সেই কাৰ্ভটো সদায় একদম চেণ্টাৰত হ'ব লাগে তাৰো ৰিজন আছে পিছত ক'ম কেতিয়াবা বাট এতিয়াতো এইখিনিয়ে কম যে যেতিয়া আপোনালোকে আনঅফিচিয়েল হওক বা অফিচিয়েলেই হওক চিগনেচাৰ যেতিয়া কৰে কে একদম মিলিছে মোৰ কে আৰু মোৰ নিজৰ এন জি অ' আছে মই কৈছো আগতে মই অকল চাৰ্ভিচে কৰি থাকো আৰু লোকৰ দুখটো সহ্য কৰিবই নোৱাৰো খু বেছি ইমচনেল মই আৰু চাফ চিকুণতো বহুত ধান দিওঁ চাফাই কৰি থাকিব বিচাৰো আৰু গোটেইখিনিয়ে মই কালিয়ে এটা মই ডান্স কৰো মই আৰ্ট কৰো আৰু কালিয়ে মই উইনাৰ হৈ আহিছো থেংক ইউ থেংক ইউ নৰ্থ ইষ্ট ডান্সিং চেম্পন আৰু গোটেইখিনিয়ে মিলিছে মানে বহুত ভাল লাগিছে শুনি আৰু হয় এন এ ছচিয়েল চাৰ্ভিচ এৰ মানে আপুনি যিখিনি ক'লে চচিয়েল চাৰ্ভিচ কৰি ভাল পায় আৰু লোকৰ মানে ক'ৰবাত ৰাস্তা পদূলিও গলো কেনেকে লোকক হেল্প কৰো দুখীয়া মানুহবোৰ দেখি দেখি দুখ লাগে সেইকাৰণে দি থাকোতেই যায় তাৰমানে এ কিবা কিবি পকেটৰ পৰা উলিয়াই উলিয়াই সেইখিনি খুব মিলিছে আৰু চাফ চিকুণ বহুত বেছি হয় আৰু যি কোনো কাম মানে নোহোৱালৈকে নহয় আৰু যেতিয়া মই ভাবো আৰু অইন মনা কৰি দিয়ে অইন যেতিয়া কৈ দিয়ে যে এইটো পাৰিবা জানো সেই পাৰিবাটো মোক মানে বহুত জানো বুলি কৈ দিলে বহুত গাত লাগে আৰু সেইটো মই কৰিহে আৰু তাৰমানে পাৰি টু খুৱাও মানে কিয় নোৱাৰিম আৰু সেইটো মই লোককো কওঁ চকুটো কাম নোৱাৰা নহয় চেষ্টা কৰিলে চব পাৰে থেংক ইউ হয় পিছলৈ কিবা কুৱেশ্যন আছিলে নহয় আপুনি শুনাই নাই কথাখিনি মিলি গৈছে শুনিলো পিছত হ্যাঁ শুনিলো শুনিছো থেংক ইউ ওকে চ' আকৌ লম বা বাকী হাতটো যিবোৰ হেণ্ড ৰেজ হৈছে চব লম নাম্বাৰ যিটো আমি এম এলফাবেট কওঁ ঠিক আছে এতিয়া এম পজিটিভো আছে নিগেটিভো আছে যদি আমি এ বি চি ডি হিচাপত চাওঁ এম এলফাবেহে তেৰ নম্বৰত আহে আৰু এলফাবেট হিচাপত তেৰ নম্বৰটো মানে আনলাকি হিচাপত কোৱা আনলাকি ইন দ্য চেন যে ষ্ট্ৰাগলিং হয় যে অকণমান ষ্ট্ৰাগল কৰিব লগা থাকে কিন্তু এম এলফাবে মানি লেটাৰো হয় মানি এট্ৰাক্ট কৰাৰ কাৰণে এম ইউজ কৰা যায় ঠিক আছে কিন্তু এইটো বস্তু দেখা গৈছে যে স্পেচিয়েলি কাৰোবাৰ যদি ডেট অফ বাৰ্থ তেৰ তাৰিখৰ হয় তেওঁলোকৰ এম এলফাবেৰে মেক্সিমাম টাইম তাৰমানে বহুতবাৰ পেৰেণ্টছে হয়তো এম নাজানিকৈ দি দিয়ে বা তেওঁলোকে লাইফত মানে সেই এমটো এট্ৰাক্ট কৰে বা যোনে যোনে নিজৰ নামটো কেলকুলেট কৰিছিলে যদি তেওঁলোকৰ থাৰ্টিন আহিছে লাষ্টৰ ফালে থাৰ্টিন বাই যদি ফ'ৰ আহিছে তেতিয়াও দেখা গৈছে যে এম হিচাপত লোৱা যায় এট্ৰাক্ট এম লৈ লয় ত' যিহেতু ক'লো যে এমটো এক অকণমান ষ্ট্ৰাগলিং লেটাৰ হয় ত' তেওঁলোকে মানে সেই হাৰ্ড ৱৰ্কিংটো অকণমান বেছিকৈ কৰিব লাগে বা ছাকচেছ পাবৰ কাৰণে তেওঁলোকে ইমান লাইফটো ইজি নহয় এক্সট্ৰা এফৰ্ট দিব লাগে বা এনেকুৱা হ'ব পাৰে যে তেওঁলোকৰ লাইফত এই ষ্ট্ৰাগলটো অকণমান কম বয়সৰ পৰাই আহে কিন্তু এই এম এলফাবে যদি কষ্ট কৰিব পাৰে তেওঁলোক আনডিফিটেবল কোনো হৰাব নোৱাৰে লাইফত ছাকচেছ আহে দেৰিকৈ আহিব পাৰে কিন্তু সেই কনচিষ্টেঞ্চি মানে নিজৰ নিজৰ ফালৰ পৰা হাৰ্ড ৱৰ্কিংটো কৰি থাকিব লাগিব তেতিয়াহে তেওঁলোকৰ লাইফত এই পাৰ্মানেণ্ট ছাকচেছটো আহে আৰু অৰ্গেনাইজ স্কিল আছে লিডাৰশ্বিপ কোৱালিটি আছে তেওঁলোকৰ মেণ্টেলিও বহুত বেছি ষ্ট্ৰং হয় আৰু যিমানে মানে বয়স বাঢ়ি গৈ থাকে সেইটো হিচাপতহে তেওঁলোকৰ মানি ফ্ল' বাঢ়ি গৈ থাকে তো হয়তো ষ্টাৰ্টিঙত লাইফত যেতিয়া তেওঁলোকে মানে জব ষ্টাৰ্ট কৰে বিজনেছ ষ্টাৰ্ট কৰে ষ্টাৰ্টিং লাইফত নাহে অকণমান দেৰিকৈ আহে যিমান মানে বয়স বাঢ়ি গৈ থাকে মানি ফ্ল' তেনেকৈ বাঢ়ে আৰু তেওঁলোক মানে থট পাৱাৰ খুব ভাল আৰু যদি এমটো চাওঁ আপ এণ্ড ডাউন আপ এণ্ড ডাউন তেনেকুৱা আছিলো লাইফতো তেওঁলোকৰ সেই আপ এণ্ড ডাউন গ্ৰাফখন চলি থাকে ফ্ৰিকুৱেণ্ট চেঞ্জেছ মানে বহুত দীঘলীয়া সময়লৈকে হেপী হৈ নাথাকে বহুত দীঘলীয়া সময়লৈকে মন বেয়া হৈ নাথাকে আজি কিবা এটা ভাল কালি কিবা এটা বেয়া ত্ৰিকুৱেণ্ট চেইঞ্জেছ থাকেই তেওঁলোকৰ কিন্তু যদি মেণ্টেলি ষ্ট্ৰং যিহেতু হয় মেক্সিমাম মানুহ মেণ্টেলি ষ্ট্ৰঙেই পাব এম তো তেওঁলোকৰ মানে ডাউন ফলটো আহিলে তেওঁলোকৰ ইমান মেটাৰ নকৰে স্পীচ খুব ভাল তেওঁলোকৰ আৰু ৰেচপঞ্চিবিলিটিও বহুত বেছি লয় কিন্তু হয়তো কেতিয়াবা কিছুমান মানুহ মানে ৰেচপন্সিবিলিটিৰ পৰা আঁতৰি যাব বিচাৰে দূৰত দৌৰিব বিচাৰে চ' এম এলফাবে মানে আমি চাজেষ্ট কৰিব পাৰোঁ তেওঁলোকে যাতে সেই ৰেচপঞ্চিবিলিটি যাতে লয় বহুত য়াং এজৰ পৰাই একচুৱেলি তেওঁলোকৰ লাইফত সেই ৰেচপঞ্চিবিলিটি আহে আৰু তেওঁলোকে মানে কোনো ধৰণৰ ফাষ্ট একচন ল'ব নালাগে বা ইমিডিয়েট কাৰো কাকো ৰিয়েক্ট কৰিব নালাগে নহ'লে মানে প্ৰব্লেম আহে অকণমান যাতে ধৈৰ্য ধৰে তেওঁলোকে কোনোবাই কিবা এটা কৰিলে ধৈৰ্য ধৰিব লাগে আৰু কেতিয়াবা যদি কিবা কাৰণত মন বেয়া হৈ গ'ল তেওঁলোকৰ এটাই ছলিউচন থাকে ট্ৰেভেল কৰিব লাগে ফুৰিব যাব লাগে মানে এটা ব্ৰেক লৈ ল'ব লাগে তেওঁলোকৰ কাৰণে খুব ভাল ৰেমেডি হিচাপত যদি ফিমেল হয় এম লেটাৰত তেওঁলোকৰ এটা মেইল কোৱালিটি থাকে তেওঁলোকৰ মানে সেই ৰেচপনচিবিলিটি বহুত বেছি থাকে বহুত সোনকালে হয়তো তেওঁলোকৰ জব লাইফ ষ্টাৰ্ট হৈ যাব পাৰে মানে ইনকাম কৰা ষ্টাৰ্ট কৰিব লগা হ'ব পাৰে অকণমান মুদিও হয় এম এলফাবে আৰু নেভাৰ গিভ আপ এটিটিউড মই এদিন নিদিওঁ মানে লাগি থাকে তেওঁলোকে যেতিয়ালৈকে ৰিজাল্টটো নাপায় চেষ্টা কৰি থাকিব আৰু তাৰ কাৰণে মানে সেই তেওঁলোকৰ সেই পেচেঞ্চটো থাকিব লাগিব যদি তেওঁলোকে এটা স্মুথ লাইফ বিচাৰিছে হয়তো তেওঁলোক বহুত বেছি ইম'চনেল নাইবা বহুত বেছি প্ৰেক্টিকেল হয় মাজত নাথাকে ইম'চনেল হ'লে বহুত বেছি ইম'চনেল হ'ব আৰু যদি প্ৰেক্টিকেল হয় তেতিয়াহ'লে বহুত বেছি প্ৰেক্টিকেল হয় হয় মীনাক্ষী বাইদেউ আপুনি এম আৰু এম এলফেট কোন কোন আছে এডমিট কৰি ল'ব পাৰে হয় ছাৰ মই আপোনাৰো হয় তেনেকুৱা হয় ছাৰ কিছুমান মিলিছে ছাৰ বহুতে মিলিছে মিলিছে মইতো আপোনাৰ মানে মানে শেষ কৰাৰ পিছৰ পৰা মানে সোমাইছে তাৰপৰা কিছুমান বস্তু সেইবিলাক কৰি থাকিব মানে তো কি যিবোৰ বস্তু ধৰক আপোনাৰ কাৰণে priority থাকে সেইবোৰ বস্তুত মানে লাগি থাকিব লাগে হয়তো সেয়া job related হওক নিজৰ health related হওক তাত লাগি থাকিব লাগিব

মানে মেনেজ কৰিবলৈ কিবা কৰিবলৈ মানে সম্পূৰ্ণ ৰেকি শিকিলো তেতিয়া কিন্তু মই বহুত প্ৰেক্টিকেল হৈ গলো ইমচনটো এতিয়া মোৰ ইমান স্থান নাই তাৰমানে এতিয়া একদম প্ৰেক্টিকেল হৈ গলো সেইটো কিন্তু একদম মানে হাণ্ড্ৰেড পাৰ্চেণ্ট মিলিছে মানে মানে তেওঁলোকৰ বহুত বেছি সোনকালে আপুনি হৈছে সৰুৰ পৰাই তেনেকুৱা এম এলফাবেচিবিলিটি আহি যায় কিন্তু মানে আৰু বেছি সোনকালে এম এ এন যদি ষ্টাৰ্ট হয় তেতিয়াহ'লেতো আৰু বেছি সোনকালে ষ্টাৰ্ট হৈ যায় পি এলফাবে যিসকল যাৰ নাম ষ্টাৰ্টিঙত পি এলফাবে তেওঁলোক খুব এটা ভাল ষ্টাৰ্টাৰ নহয় মানে বহুত সোনকালে ষ্টাৰ্ট কৰিব নোৱাৰে তেওঁলোকে বেলেগে মানে ঠেলি দিব লাগিব কিন্তু কোনোবাই যদি এবাৰ ঠেলি দিলে ষ্টাৰ্ট হৈ গ'ল যেতিয়ালৈকে কমপ্লিট নহয় তেতিয়ালৈকে তেওঁলোকে এৰি নিদিয়ে ভিজন ক্লিয়াৰ থাকে কি কৰিব লাগিব সেই বস্তু ক্লিয়াৰ কনচেনট্ৰেচন পূৰা হাই উইল পাৱাৰো বহুত বেছি ষ্ট্ৰং হৈ থাকে আৰু তেওঁলোকৰ স্পীড স্পীড খুব বেছি পাৱাৰফুল হয় এডমিনিষ্ট্ৰেটিভ কোৱালিটিও ভাল বছ এটা বস্তু প্ৰব্লেম আছে তেওঁলোকে ষ্টাৰ্ট কৰিব নোৱাৰে

বহুত আগতে দিছিলো এইকেইদিন চাগে ৰিপিট কৰা নাই যিসকল নতুনকৈ জইন কৰিছে তেওঁলোকে লিখিব পাৰে যে ওৱান ওৱান উইচ মেনিফেষ্টা হয় মানে নিজৰ ফালৰ পৰা ষ্টেপ লৈ আছো এক আছো উইচটো যাতে ফুলফিল হৈ যায় তাৰ কাৰণে লেফ্ট হেণ্ডত আমি থ্ৰী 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 আৰু ওৱান ওৱান ছেভেন ছিক্স দুইটাই লিখিব পাৰো এলফাবে বহুত পঢ়িলো এতিয়া চবেই যি যি কেলকুলেট কৰিছিলে যে কেলকুলেট কৰাৰ পিছত চবে ডাবল ডিজিট পাইছিলে টুৱেণ্টি থ্ৰী কোনোবা পাইছিলে নেকি আনমিউট কৰিব পাৰে এতিয়া আনমিউট কৰি পিনে কোনোবা টুৱেণ্টি থ্ৰী পাইছিলে নিজৰ নামটো ক'ব নোৱাৰা হৈছে মই এতিয়া হেণ্ড গ্ৰুপ চব লোৱাৰ কৰি দিছো যোনে যোনে প্লাছ কৰি পিনে নিজৰ নামটো টুৱেণ্টি থ্ৰীত পাইছিলে তেওঁলোকক কোৱা হয় যে ৰয়েল ষ্টাৰ বুলি কোৱা হয় মানে সেই নামটো খুব ভাল ফাৰ্ষ্ট নেমটোৱেই হওক বা ট'টেল নামটোৱেই হওক টুৱেণ্টি থ্ৰী যদি আহিছে তেওঁলোক নিজৰ কামত মানে ছাকচেছ হ'ব তেওঁলোক চুপেৰিয়ৰ মানে কেতিয়াবা যদি কাৰোবাৰ পৰা হেল্প লাগে তেওঁৰ যোন ছিনিয়ৰ হয় ছিনিয়ৰৰ পৰা তেওঁলোক হেল্প পায় সদায় আৰু হাই প্লেচেছৰ পৰা তেওঁলোক প্ৰটেক্টেড হৈ থাকে ফিউচাৰ ৰিলেটেড কিবা যদি কাম থাকে বহুত মানে লাকি নাম্বাৰ বুলি কোৱা টুৱেণ্টি থ্ৰী কাৰণ টুৱেণ্টি থ্ৰী যদি প্লাছ কৰোঁ ফাইভ আহে যোনে যোনে নিউমাৰলজি শিকিছে তেওঁলোকে গম পাই যে ফাইভটো কেনেকুৱা বেলেঞ্চিঙৰ নাম্বাৰ চ' টুৱেণ্টি থ্ৰী ফিউচাৰ ইভেণ্টৰ কাৰণে ভাল ফৰচুনেট নাম্বাৰ হয় প্ৰমিচিং নাম্বাৰ যে ছাকচেছ তেওঁলোকৰ লাইফত ৰৈ আছে কিন্তু এইটো হয় যে সেইটো হিচাপত তেওঁলোকে কামো কৰিব লাগিব এনেকুৱা নহয় যে কেতিয়াবা কাম নকৰাকৈ আমি ছাকচেছ পাম তেনেকুৱা নহয় হয় বন্দনা বাইদেউ মিউট মিউট হৈ আছে আৰু b নকলে তো বেলফাবেট কোৱা নাই কিছমান আলফাবেট কৈ আছে বাট এটো কোৱা পৰে যে b আলফাবেটো বহুত ইমোশনাল হয় আৰু তেলুকৰ ভয়েস বহুত স্পিড থাকে মোছিম বাইদেউ স্যার u টো কৈ দিও নেকি সব সব আলফাবেট কোৱা পসিবল নহয় 26 আলফাবেট আমি কভার কৰিব নোৱাৰো আমাৰ বহুত বস্তু দিব লগা আছে ত' সেই চব বস্তুটো মই ৱেবিনাৰত দিব নোৱাৰোঁ ঠিক আছে টুৱেণ্টি নাইন কাৰোবাৰ আছিলে ট'টেল মই এবাৰ হেণ্ড ডাউন কৰাই দিছোঁ টুৱেণ্টি নাইন কোনোবা পাইছিলে নিজৰ নামটো কেলকুলেট কৰাৰ পিছত কোনোবাই যদি টুৱেণ্টি নাইন পাইছিলে তেতিয়াহ'লে নিজৰ নামটো একচুৱেলি চেইঞ্জ কৰিব লাগিব মানে খুব এটা ভাল নাম্বাৰ নহয় ফিউচাৰ কিছুমান ইভেণ্টত অকণমান প্ৰব্লেম আহে লাইফত আপ এণ্ড ডাউন মানে ডাউনটো অকণমান বেছি আহে ফ্ৰেণ্ডছৰ ওপৰত ডিপেণ্ড কৰি থাকিব নোৱাৰে অপজিট জেণ্ডাৰৰ পৰা যদি মানে জেণ্টছ হয় তেতিয়াহ'লে ফিমেলৰ পৰা অলপ প্ৰব্লেম পাব পাৰে যদি ফিমেল হয় মেইলৰ পৰা তেওঁলোকে অকণমান প্ৰব্লেম পাব পাৰে আন এক্সপেক্টেড ডেঞ্জাৰ মানে এক্সপেক্ট কৰি থকা নে তাতে তেওঁলোকৰ প্ৰব্লেম আহি যায় টুৱেণ্টি নাইন যদি কাৰোবাৰ ট'টেলত আহিছে নামটো কেলকুলেট কৰাৰ পিছত তেওঁলোকে সেই কম্পাউণ্ড নাম্বাৰটো চেইঞ্জ কৰি ল'ব ঠিক আছে কাৰোবাৰ যদি থাৰ্টি থ্ৰী আহিছে তেতিয়াহ'লে সেই থাৰ্টি থ্ৰী নাম্বাৰটো কিন্তু পজিটিভ নাম্বাৰ আমি যিমান কেলকুলেট কৰিছোঁ ওৱানৰ পৰাই হাণ্ড্ৰেড এইটলৈকে চব নাম্বাৰচৰে মানে মিনিং আছে টুৱেণ্টি থ্ৰীটো ঠিক আছে পজিটিভ নাম্বাৰ টুৱেণ্টি নাইন খুব এটা পজিটিভ নহয় আৰু থাৰ্টি থ্ৰীটো কিন্তু এটা পজিটিভ নাম্বাৰ হয় হয় মণিকা বাইদেউ

অ'কে চ' থাৰ্টি থ্ৰী হ'ল কাৰোবাৰ যদি চেভেণ্টি আছে ঠিক আছে ট'টেল যদি নাম কৰাৰ পিছত তেওঁলোকৰ যদি ছেভেণ্টি আছে তেতিয়াহ'লে তেওঁলোকেও নামটো চেইঞ্জ কৰিব লাগিব কাৰণ কি হয় তেওঁলোকৰ ষ্ট্ৰাগল বহুত বেছি আহে এডিকশ্যন বহুত বেছি আহে এডিকশ্যন হৈ যাব পাৰে ফৰ্টি থ্ৰীৰ পিছতহে তেওঁলোকৰ লাইফটো গ্ৰ' কৰে ফৰ্টি থ্ৰী আগলৈকে তেওঁলোক বহুত বেছি তাৰমানে ষ্ট্ৰাগল কৰিব লগা হয় যাৰ কাৰণে তেওঁলোক হয়তো এডিক্টেড হৈ যাব পাৰে পিছত এনেকুৱা হ'ব পাৰে যে তেওঁলোকৰ ৰিলেশ্যনশ্বিপৰ ইছ্যুও আহিব পাৰে ত' ছেভেণ্টি যদি কাৰোবাৰ আহে ট'টেল নামত তেতিয়াহ'লে সেই নামটো কিন্তু চেঞ্জ কৰিব লগা থাকে ঠিক আছে অ'কে ট'টেলৰ পিছত আমি চাব পাৰোঁ কাৰোবাৰ নামত যদি হান হিচাপত থাকে এইচ এ এন ঠিক আছে যাৰ নামত হান ৱৰ্ডটো থাকে হানচিকা হ'ব পাৰে আৰু কি থাকিব পাৰে ইয়াতে কোনোবা আছে যাৰ নাম এইচ এ এন আছে নামৰ মাজতো হ'ব পাৰে লাষ্টতো হ'ব পাৰে দুলুমণি বাইদেউ আছে তেখেততো চেঞ্জ কৰিছে ভনিতা গোস্বামী ভনিতা নাথ জাহানাৰা বেগম তেওঁলোকৰ এইচ এ এন আছে ঠিক আছে ফাৰহানা আছে দৰ্শনা আছে চ' এইচ এ এন বহুত আছে যেতিয়া আমি মোহন নামি মোহন আছে এইচ এ এন আছে চ' হান যেতিয়া ৱৰ্ডটো থাকে সেই নামটোৱে কি কৰে কনফিডেঞ্চ দিয়ে লাইফত মানি লৈ আহে আৰু পজিটিভিটি লৈ আহে লাইফত ঠিক আছে চ' হান এটা বহুত পজিটিভ ছাউণ্ড হয় এইটোকে কোৱা হয় প্ৰনলজি মানে কিছুমান নামত যেনেকুৱা বাইদেউহঁতৰ নামত কৈছিলোঁ যে এম এ এন মেন আছে চ' তেওঁলোকৰ সৰুৰ পৰাই তেওঁলোকৰ মানে লাইফত ষ্ট্ৰাগল বহুত বেছি আহে মন্দিৰা বেদী যদি দেখে ষ্ট্ৰাগল বহুত বেছি লৈ আহে কিন্তু হান যদি থাকে এইচ এ এন হাছ থাকিব পাৰে ৰিহান হ'ব পাৰে চ' তেনেকুৱা নামবোৰত মানে খুব ভাল ঠিক আছে কাৰোবাৰ নামত যদি চু থাকে এছ ইউ স্পেচিয়েলিটো বাৰু ফিমেলৰে থাকে ইয়াতে বাৰু অকল এগৰাকীয়ে আছে কাৰোবাৰ নাম সুমিতা সুস্মিতা সুস্মিতা যেনেকুৱা সুস্মিতা চেইন ঠিক আছে ফিমেলৰ কাৰণে শ্বু ৱৰ্ডটো খুব এটা ভাল নহয় ঠিক আছে অবষ্টেকেলছ বহুত বেছি আহে ফেমিলি লাইফত অকণমান ইছ্যুজ আহে অকণমান ৰিলেশ্যনশ্বিপৰ ইছ্যুজ আহি যাব পাৰে অবষ্টেকেলছ বাধা বহুত বেছি আহি থাকে ঠিক আছে ফিমেলৰ কাৰণে এচেটছ নামটোও ভাল নহয় এচিড যদি কাৰোবাৰ নাম থাকে গম নাপাওঁ ইয়াতেও আছে এচিড মাজতো যদি থাকে জেনছৰ নামত খুব এটা বেছি নহয় ৰশ্মি বাইদেউ আছে নিশা হাজৰিকা বিশালো আছে বাট বহুত বেছি জেন্টছ জেন্টছত কিমান ইম্পেক্ট নকৰে ঠিক আছে মোক পিছত জনাব বাৰু যাৰ নাম নামত এচিডছ থাকে

আৰু আহ দিপশিখা বাইদেউ আপোনাৰ নামতো S H আছে হয় ছাৰ মোৰ S H নাই S I আছে হয় হয় আৰু ছাৰ মোৰ নামটো থাৰ্টি ফ'ৰ আহিছে আৰু টাইটেলত টুৱেণ্টি যাৰ যাৰ টোটেলৰ নামতো যোনে যোনে কেলকুলেট কৰিছে যদি টেলত যদি ওৱান থ্ৰী ফাইভ ছিক্স আহিছে তেতিয়াহে নামটো ঠিক আছে নহ'লে নামটো কাৰেক্ট কৰিব লগা থাকে যদি নামত কাৰোবাৰ টু আহে কাৰোবাৰ ফ'ৰ আহিছে কাৰোবাৰ ছেভেন আহিছে কাৰোবাৰ এইট আহিছে কাৰোবাৰ নাইন আহিছে একদম ট'টেলটো ছিংগল ডিজিটত সেইটো নাম চেইঞ্জ কৰিব লগা থাকে আৰু আমি নাম কেতিয়াও ডকুমেণ্টত চেঞ্জ কৰিব নালাগে তাৰ প্ৰচেছ থাকে ঠিক আছে চ' কিছুমান প্ৰচেছ কিছুমান মেথড ইউজ কৰি পিনে আমি নাম চেঞ্জ কৰিব পাৰোঁ আৰু এই নাম চেইঞ্জ কৰা বস্তুটো আমাৰ মাজত কমন ইমান নহয় যদি আপোনালোকে ফিল্ম চেলিব্ৰিটিবোৰ চাই আয়ুস্মান খুৰানা আজয় দেৱগন আজয় দেৱগণৰ এতিয়া টাইটেলটো চাব ডি ই ভি জি এন কৰি দিছে এই এলফাবে সুনীল চেতীৰ নামটো যদি চাই এছ ইউ এন আই ই আই এল আছিলে আগতে এতিয়া এন ই আই এল লিখে ৰাজকুমাৰ ৰাও কৰিশ্মা কাপুৰ ৰাণী মুখাৰ্জী হৃতিক ৰোচন চাব এইচ নাছিলে ষ্টাৰ্টিঙত এইচ এড কৰি লৈছে বিগ বছ বিগ বছ ডাবল জি লিখি লৈছে অভিষেক বচ্চন অভিষেক বচ্চনে এতিয়া নিজৰ নামৰ মাজত এই এটা এড কৰি লৈছে চ' তাৰমানে কি হয় চেলিব্ৰিটি সকলে এই বস্তুটো বেছি বিলিভ কৰে ফল' কৰে আৰু তেওঁলোকে জানে যে ছাকচেছ অহাৰ পিছত তেওঁলোকে লাইফটো কিমান ওপৰলৈকে লৈ যাব পাৰে বাট আমাৰ ফালৰ পৰা এই বস্তুটো ইমান বহুত বেছি পপুলাৰ বহুত কম মানুহ মানে নাম চেঞ্জ কৰাৰ কথা জানে বা যিটো মই আজি কলো যে এলফাবে মিনিং থাকে কিছুমান এলফাবেট এতিয়া ধৰক কাৰোবাৰ যদি ডেট অফ বাৰ্থ এইট বা টুৱেণ্টি চিক্স বা ছেভেনটিন তেওঁলোকৰ এই আখৰেৰে নাম হ'ব নালাগে যিটো বস্তু অকল নিউমাৰলজিতহে গম পাওঁ আমি নেম নিউমৰ'লজি কাৰোবাৰ ডেট অফ বাৰ্থ যদি আঠ তাৰিখ সোতৰ তাৰিখ বা ছাব্বিছ তাৰিখ তেওঁলোকক এই এলফাবেটটো দিব নালাগে ষ্ট্ৰাগল বহুত বেছি আহে বাধা বহুত বেছি আহে নিজৰ ডেট অফ বাৰ্থ আমি চেইঞ্জ কৰিব নোৱাৰোঁ কিন্তু নিজৰ নামটো আমি চেইঞ্জ কৰিব পাৰোঁ ঠিক আছে চ' সেইকাৰণে এদিনতে আমাৰ এটা বহাত ইমান কমপ্লিট কৰিব নোৱাৰোঁ যাৰ কাৰণে আমি কমপ্লিট ক'ৰ্চ এটা আছে যিটো হ'ল এডভান্স নেম নিউমৰলজি বহুতে অলৰেডি কৰিছে মই পাব্লিকলি আগতে অনা নাই অকল নিউমাৰলজি ষ্টুডেণ্টক দিছিলোঁ ত' এই এডভান্স নেম নিউমৰ'লজিত কি কণ্টেণ্ট হয় মই এবাৰ আপোনালোকলৈ শ্বেয়াৰ কৰি দিছোঁ ঠিক আছে পাৰ্চটো এইটো থাকিব যে কেনেকুৱা আপোনালোকে নিজৰ নামটো কেলকুলেট কৰিব দেখিছে অলৰেডি আৰু নিজৰ ডেট অফ বাৰ্থ হিচাপত কেনেকৈ ফিক্স কৰিব হয়তো ডেট অফ বাৰ্থ হিচাপত আপোনাৰ নামটো ওৱানতো যদি আহে সেইটো পজিটিভ নহ'ব পাৰে ডেট অফ বাৰ্থ হিচাপত চবৰে নামবোৰ বেলেগ বেলেগ একচুৱেলি হ'ব লাগে তো এতিয়া বহুতে ভাবিব পাৰে মানুহ কেনেকৈ চেঞ্জ কৰোঁ অলৰেডি নামটোতো আহি গ'ল নাম চেঞ্জ কৰা প্ৰচেছ থাকে য'ত আমি কমপ্লিট নাম চেঞ্জ নকৰোঁ ঠিক আছে তাৰপিছত ইয়াতে থাকিব হাণ্ড্ৰেড প্লাছ কম্পাউণ্ডছ মানে যদি আপোনালোকৰ ট'টেল নামটো টুৱেণ্টি ওৱানত আহিছে কি মিনিং হয় টুৱেণ্টি টুত আহিছে কি মিনিং হয় কিমান কম্পাউণ্ডত এক্সোৱেলি আহিব লাগে থাৰ্টি থ্ৰী যেনেকুৱা পজিটিভ ক'লোঁ টুৱেণ্টি চেভেন খুব এটা ভাল নহয় চ' প্ৰত্যেকটো কম্পাউণ্ডাৰী মিনিং থাকে এ টু জেড প্ৰত্যেকটো এলফাবেট মইতো যে আজি কেইটামান এলফাবেটহে লৈছোঁ আৰু বহুত অকণমান কৈছোঁ বহুত ডিটেইলছত থাকে এটা এটা এলফাবেটৰ বহুত ডিটেইলছকৈ থাকে মিনিং অকল ফাৰ্ষ্ট এলফাবেট কৈছোঁ ভিতৰৰ এলফাবেটৰো মিনিং থাকে চাউণ্ড আজি পালোঁ অকল মেন হান চ' তেনেকুৱা আমাৰ নামবোৰত কিছুমান ছাউণ্ড থাকে শ্বাহৰুখ খানৰ এটা মুভিৰ ডায়লগ ৰাহুল নামটো চুনাই হোগা যাৰ নামৰ ষ্টাৰ্টিঙত আৰ এ থাকে তেওঁলোকৰ অকণমান পপুলাৰ হয় ৰা চাউণ্ডটো মানে পজিটিভ চাউণ্ড হয় চ' ঠিক তেনেকুৱা আমি বহুত চাউণ্ডছ পঢ়িম কোনবোৰ পজিটিভ কোনবোৰ নিগেটিভ চাউণ্ড হয় মাল্টিপল এলফাবেেট কাৰোবাৰ যদি নামত যেনেকুৱা ডাবল এ ট্ৰিপল এ চাৰিবাৰ এ আহিছে কি হ'ব পাৰে শ্বাহৰুখ খানৰ নামত এইচ চাৰিবাৰ আহে মেডিকেল ইম্পেক্ট থাকে কিছুমান নাম নামৰ এলফাবেট আমি নামত বাৰে বাৰে ৰিপিট কৰিব নোৱাৰোঁ এইথ যদি কাৰোবাৰ এলফাবেট বাৰে বাৰে ৰিপিট হৈ থাকে বেক পেইন হয় ত' ছাৰখনৰ ইণ্টাৰভিউবোৰ চাব বা তেওঁৰ হিষ্ট্ৰী চাব বেকৰ অপাৰেচন হৈ থাকে মাজে সময়ে ত' ঠিক তেনেকৈ আমাৰ নামতো কিছুমান এলফাবেট আমি বাৰে বাৰে ৰিপিট কৰিব নোৱাৰোঁ কিছুমান এলফাবেট বহুত বেছি পজিটিভ হয় কোনবোৰ এলফাবেট পজিটিভ কোনবোৰ নিগেটিভ সেইবোৰ ডিটেইলছত থাকিব যেনেকুৱা মই অলৰেডি ক'লোঁ যে কাৰোবাৰ আঠ তাৰিখ সোতৰ তাৰিখ ছাব্বিছ তাৰিখ থাকে তেওঁলোক এই এলফাবেেটটো আমি দিব নোৱাৰোঁ ত' মানে কিছুমান নিগেটিভ এলফাবে থাকে ডেট অফ বাৰ্থ হিচাপত আপোনাৰ ডেট অফ বাৰ্থ হিচাপত আপোনাৰ কাৰণে লাকি এলফাবেট কি হ'ব আনলাকি এলফাবেট কি হয় কোনবোৰ লেটাৰ ইউজ কৰিলে আমি ৱেল্থ এট্ৰাক্ট কৰিব পাৰোঁ যেনেকুৱা এতিয়া নিউবৰ্ণ বেবী কাৰোবাৰ যদি ঘৰত বাচ্ছা এটা জন্ম পায় নামটোতো ৰাখিব তো নেক্সট ফিউচাৰ জেনেৰেশ্যনক আমি কি এলফাবেট দিব পাৰোঁ ডেট অফ বাৰ্থ হিচাপত যাতে পজিটিভিটি লৈ আহে ভিক্ট্ৰি লৈ আহে মানি এট্ৰাক্ট কৰে হেল্থ যাতে ঠিকে থাকে কি কি এলফাবেট হ'বলজি ড'জেছ মানে ৰেমেডি থাকিব প্ৰত্যেকটো কাৰোবাৰ যদি এলফাবে মানে কি হয় কেতিয়াবা কিছুমান এলফাবেট আমি দিব লগা হয় বাট সেই এলফাবেটটো যদি নিগেটিভ ইম্পেক্ট নকৰে তাৰ কাৰণে এলফাবেটবোৰৰ ৰেমেডি কিছুমান থাকে যেনেকুৱা আজি ক'লো ন এলফাবেট যদি এই বহুতবাৰ আহে বি পি ৰিলেটেড ইছ্যুজ হয় তো তেওঁলোকেও ছানডে ব্ৰত ৰাখিব পাৰে বা নিমখ এভইড কৰিব পাৰে সেইটো আমাৰ চিম্পল ৰেমেডি থাকিব কম্পাউণ্ড নাম্বাৰছবোৰ প্ৰনলজিৰ লগত মিক্স কৰি শিকাম কোনবোৰ এলফাবেট ছাকচেছ দিয়ে ফেইম দিয়ে ভিক্ট্ৰি দিয়ে সাতে কিছুমান নাম আমি টেম্পাৰী হিচাপতো ইউজ কৰিব পাৰোঁ কেনেকৈ ইউজ কৰিব লাগে সেই প্ৰচেছবোৰ থাকিব নিজৰ নামৰ ফাৰ্ষ্ট এলফাবেট কি হ'ব নিউমাৰলজি হিচাপত সেয়া থাকিব এষ্ট্ৰলজি হিচাপত নক্ষত্ৰ হিচাপত কি এলফাবেেত হ'ব কিছুমান টাইটেলছবোৰৰ মিনিং চব টাইটেলছ নহয় কিছুমান টাইটেলছৰ মিনিং থাকে ঠিক আছে চ' সেই টাইটেলছবোৰৰ কি ইম্পেক্ট থাকে সেয়াও থাকিব ব'নাছ হিচাপত থাকিব ইয়াতে বেচিক অফ নিউমাৰলজি যে আপোনালোকে নিউমাৰলজি কেনেকৈ কেলকুলেট কৰিব লাগে বেচিক ইনফৰ্মেশ্যন থাকিব কমপ্লিট নাথাকে ছেকেণ্ড থাকিব যিটো এটা আজিকালি বহুত বেছি প্ৰব্লেম মানুহবোৰে লৈ আহে যে এক্সট্ৰামেৰিটেল এফেয়াৰ তাৰপিছত থাৰ্ড পাৰ্টি আছে ত' সেই থাৰ্ড পাৰ্টিবোৰ কেনেকৈ ৰিমুভ কৰিব তাৰ কাৰণে স্পেল এটা শিকাম স্পেলে কয় ৰেমেডি কয় যি হিচাপত কয় তাৰে স্পেল থাকিব এঞ্জেলৰ কথা শুনিছে বহুতে এঞ্জেলৰ ক'ৰ্চবোৰ কিমান হেভি থাকে চ' বেচিকৰ পৰা এডভান্স লেভেলৰ এইঞ্জেল কৰ্চটো মই এটা ইনক্লুড কৰিম যিটোৰ ফিজে থাকে ছিক্সটিন থাউজেণ্ড পূৰা বেচিকৰ পৰা কমপ্লিট এডভান্স লেভেলত থাকিব পোন্ধৰজন আৰ্কি এঞ্জেলছ কেনেকৈ কল কৰিব কেনেকৈ তেওঁলোকক কল কৰি ৰিলেশ্যনশ্বিপ হেল্থ সেইবোৰ চব ইউজ কৰিব হেল্থ ঠিক কৰিব পাৰে

হোৱাটছএপ ছাপৰ্ট থাকিব লাইভ ক্লাছে হ'ব ৰেকৰ্ডিং লাইভ টাইম থাকি যাব আৰু প্ৰি প্ৰিমিয়াম মেম্বাৰশ্বিপ যিটো মই ভেলিউ লগাব নোৱাৰোঁ কাৰণ প্ৰিমিয়াম মেম্বাৰছবোৰৰ মাজে মাজে কিছুমান ক্লাছেছ হৈ থাকে এক্সট্ৰা কিছুমান ক্লাছেছ হৈ থাকে য'ত মই বেলেগ বেলেগ কিছুমান ক'ৰ্ছে আৰু কৰাওঁ এতিয়া কথাটো হ'ল যে লিমিটেড কিয় মানে টুৱেণ্টিজন অকল টুৱেণ্টিজনৰ কাৰণে টুৱেণ্টিজনৰ কাৰণে এইটো কাৰণ যে ব্লু অ'চনৰ ৰেড অ'শ্যন কনচেপ্ট এটা থাকে আজিকালি চবেই জানে এক ডেট অফ বাৰ্থ এক তাৰিখ হ'লে কি হ'ব দুই তাৰিখ হ'লে কি হ'ব ইউটিউবত ভৰ্তি হৈ আছে কিন্তু যিখিনি মোক আজি শিকালোঁ সেইবোৰ বস্তু ইমান ভৰ্তি হৈ থকা নাই য'ত মানে কম্পিটিশ্যন বহুত বেছি হৈ থাকে সেইটো কওঁ আমি ৰেড অশ্যন ডক্টৰ বহুত আছে ইঞ্জিনিয়াৰ বহুত আছে নিউমাৰলজিষ্ট বহুত আছে চবেই কয় এক তাৰিখত জন্ম পাৰিলে কি হ'ব দহ তাৰিখত জন্ম পালে কি হ'ব পাঁচ তাৰিখত জন্ম পালে কি হ'ব কাৰ কাৰণে কি লাকি কালাৰ চবেই জানে মোক কোনোবাই দেখুৱাব আহিলে তেওঁলোকে আগতে কয় মোৰ মূলাংক কিমান ভাগ্যাং কিমান বাকীখিনি কৈ দিয়ক ইউটিউবৰ পৰা বেচিক নলেজ লৈ আহে বাট এই প্ৰণলজিৰ ইনফৰ্মেশ্যন বহুত নাই বহুত বেছি আপোনালোকে তেনেকৈ বিচাৰি নাপায় তো মানে নিজকে যদি এক্সট্ৰা কৰি ৰাখিব বিচাৰিছে তাৰ কাৰণে আপোনালোকে প্ৰনলজি শিকিব পাৰে একচুৱেল যদি মই ৱেবচাইটৰ পৰা যদি আপোনালোকে কিনিব যায় গোটেই ক'ৰ্চটোৰ ফিয়ে থাকে যোনে যোনে আজি এটা স্পেচিয়েল অফাৰ দিব পাৰোঁ আছিলে ছাৰ হয়

স্যুইচ কার্ড বহুত পাওয়ারফুল স্যুইচ কার্ডের ফিডব্যাক বহুত থাকে হ্যাঁ মেক্সিকা ভ্যালি স্যার মই কোর্সটো করিম করতে কিন্তু আজি মানে ডিফল্ট ইমান বড়খন দি আছে নেটওয়ার্ক প্রবলেম আজি মই মানে মানে টু সেন্ড কৰিব পাইম নাম ঠিকানা নাই কোনো কথা নাই বৰনালি উছৰ লিংক লিংক কিটা থাকিব আপুনি বৰনালি কন্টেক্ট কৰিব পাৰে এতিয়া মই কাইলে সাপোজ 1000 টু পে কৰিব নে ক্লাছ কৰা আগতে বাকিটো পে কৰিলে হ'ব নে হয় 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 হয Okay.